গুড মৰ্নিং, ভালে আছেনে সকলো? আশা কৰিছো সকলো ভালে আছে। কিন্তু যিহে দেশৰ পৰিস্থিতি কৰোণা ভাইৰাছক লৈ গুৱাহাটীৰ ফেন্সি বজাৰৰ কথা ভাবিলে মোৰ বুকুখন সঁচাকে কঁপি উঠে। সেইকাৰণে সকলোকে অনুৰোধ জনাইছো, এতিয়াতো সকলোৱে বুজি পাইছে অনুৰোধ জনোৱা কোনো কথাই নাই, নিজৰ এতিয়া জীৱন নিজৰ হাতত, লগতে লোকৰ জীৱনো কিন্তু আমাৰ হাততে এতিয়া, যাতে আমাৰ কাৰণে বেলেগৰ সংক্ৰমণ নহওক, আমাৰ কাৰণে বেলেগ জীয়াই থাকক, সেয়েহে সকলো ঘৰতে থাকক আৰু সুস্থ হৈ থাকক। আৰু এতিয়া পুৱা 10 বাজিছে, মই গা পা ধুই এতিয়া আহিলো, ঘৰৰ কামবিলাকো কৰিলো, মই অলপ পিছত দেখাম বাৰু মই কি কৰো, মই অকমান অকমান কিয় কি কিনো কৰিছো ৰাতিপুৱা। আৰু যিহেতু একেখিনি কামে এজ ইউজুৱেল, বেলেগ একো তেনেকুৱা নাই। আৰু যোৱাকালি যে মই কৈছিলো তৰমুজৰ এটা লাডু বনাম বুলি, কিন্তু যোৱাকালি মোৰ দ্বাৰা বনোৱা মানে সম্ভৱ নহলগে, কাৰণ কাম কৰি কৰি পেলাই মই নোৱাৰিলো সময় মিলাবলৈ। আৰু সেয়েহে এতিয়া ভাবিছো যিহেতু আমি বৰতীয়াও খাই আছো, সেইকাৰণে ভাতকেইটাও বনাই দিওঁ, আৰু এফালে মানে মই মানে ভাতকেইটা এফালে বহাই দিওঁ আৰু এফালে মই তৰমুজৰ লাডুকেইটাকে বনাওঁ। আৰু সেইকাৰণে মই তৰমুজখিনি পেষ্ট কৰি লৈছো মিক্সিতে, আৰু এই লাডু ৰেচিপিটো কিন্তু মই বেলেগকে দিম, আজিয়ে মই নিদো। আৰু এতিয়া মানে কি বৰতীয়া সময়ত আমি কি কৰিছো, এনেই আবেলি সময়ত ভাত খাব লাগে বা ৰাতি ভাতটো খোৱা যায়, কিন্তু কি হৈছে ৰাতিপুৱাই যদি আমি ৰুটি খাওঁ, ভাত খাওঁতে খাওঁতে সদায় আবেলি হয় আৰু একেখিনি ভাতকে আকৌ ৰাতি খাবলৈ মানে মন নাযায়। সেইকাৰণে এতিয়া কি কৰোঁ, ৰাতিপুৱাই ভাত কেইটামান বনাই দিওঁ, তাৰপাছত আবেলি সময়ত ৰুটি খাওঁ, আকৌ ৰাতি ভাত খাওঁ, মানে ৰাতি ভাত খাওঁতে এনেও দেৰিয়ে হয় বাৰু। আৰু সেইকাৰণে এতিয়া চাওক মই এয়া ভাত বহাই দিছোঁ আৰু এইফালে এখন পাতি দিছো, আৰু এই গোটেই ইনগ্ৰিডিয়েণ্টছখিনি দেখিছেনে এয়া লৈ লৈছো। আৰু এতিয়া যিহেতু বনাম মই তৰমুজৰ লাডুটো, গতিকে অকমান সময় লাগিব বনাওঁতে, এতিয়া এইখিনি কামকে কৰি লওঁ, তাৰপিছত দিনটো কি কৰিম আপোনালোকে চাই থাকিব আৰু মই দেখাই থাকিম। শোৱাৰ পৰা উঠিয়ে বাহিৰলৈ ওলাই আহিছো আৰু এয়া চাওকচোন কি দেখিছো মই আহি পেলাই, জলকীয়া গছ এজোপাত এনেকে বগা বগাকে পৰি পেলাই পোক লাগিছে। কি কৰিম কি নকৰিম ভাবি ভিতৰলৈ গ'লো, গৈ পেলাই অকণমান হালধি আনিছো আৰু ইয়াতে দি দিছো, যিহেতু মোৰ তাত এটা ফুট ছাই নাই, ফুট ছাইটো থাকিলে ভাল হয়, এনেকে পাতবিলাকত পোক লাগিলে বা বগা বগা পৰি গ'লে, এয়া চাওকচোন পিছফালেও হৈছে দেখিছেনে পাতটোৰ, ফুট ছাই দিলে কিন্তু বহুত ভাল হয়। সদ্যহতে বাৰু হালধিখিনিকে দি থৈছোঁ এনেকে, কিন্তু নিমপাত দিলেও ভাল, এতিয়াতো নিমপাত তেনেকে মই হাততে পোৱাকে নাই, ওখ এজোপা গছত আছে বাৰু, পিছে পৰে দিম, এতিয়া এনেকে থাককচোন বাৰু। এইখিনি হৈছে যোৱাকালিৰ পাচলি বাকলি, যোৱাকালি যে মই অমিতাৰ লাড্ডু আৰু পেৰা বনাইছিলোঁ সেই অমিতাটোৰ বাকলি ইয়াতে আছে। এইখিনি হৈছে যোৱাকালি খোৱা তৰমুজৰ বাকলি, আৰু আজি ৰাতিপুৱা দাইলত দিবলৈ কটা জিকা আলু এইবিলাকৰ বাকলি এয়া ইয়াতে ৰাখিছোঁ। আৰু তৰমুজৰ বাকলিৰ পৰা যিহেতু মই লাড্ডু বনাম, একদম ওপৰৰ বাকলিখিনিহে এইখিনি, আৰু এইখিনি মই এটা ডাষ্টবিনত থৈ দিছোঁ আৰু ইয়াৰ পৰা খাৰ বনাম। এতিয়া এইখিনি মই ইয়াতে থৈ দিম, এই ডাষ্টবিনটো দেখিছেনে, এইটোত মই তিনিদিনমানৰ থৈছোঁ, কণীৰ বাকলিবিলাকো ইয়াতে থৈ দিওঁ, আৰু এতিয়া এইখিনি ইয়াতে এনেকৈ থৈ দিম, তাৰপাছত নি মই ফুলৰ গুৰিত পাচলি গুৰিত দিম। এনেকৈ কল বনবিলাক থাকিলে খোৱাই নহয়, মানে দুটামান খোৱাৰ পিছত খাবলৈ মন নাযায়, মানে ফলত কি হয় এনেকৈ শুকাই যায় বা কেতিয়াবা লেৰেলি যায়, এতিয়া ভাবিছোঁ পেলাই নিদিওঁ, এইবিলাকো এনেকৈ ডাষ্টবিনতে থৈ দিম। আৰু এনেকৈ থৈ দিয়াৰ পাছত ইয়াৰ যেতিয়া এইখিনি জহি যাব, তেতিয়া গোটেইখিনি একেলগে উঠাই নি পেলাই ফুলৰ গুৰিত বা পাচলিৰ গুৰিত দিম। এইখিনি আজি ৰাতিপুৱাৰ পাচলি বাকলি, আৰু অথনি পেলোৱাখিনি হৈছে যোৱাকালিৰ, আৰু এইফালে মান ধনিয়া আৰু পদিনা কি ধুনীয়াকৈ লহপহকৈ বাঢ়িছে চাওকচোন, বাৰিষাৰ দিন যে এতিয়া বৰষুণ পৰি থাকে, কিন্তু গুৰিত কিছুমান বন হৈছে, বনবিলাক চাফা কৰি দিব লাগিব। ইয়াত মই জিকা আৰু ভোলৰ গুটি দিছোঁ, আৰু এয়া হৈছে ভাত কেৰেলা, এইডালে খুব ধুনীয়াকৈ বাঢ়িছে কিন্তু গুৰিয়ে গুৰিয়ে বন হৈছে, চব চাফা কৰি দিম আজি মই। পদিনাতকৈ বনজোপাহে বেছি ওখ হ'ল, মাটিখিনি একদম ভেৰ ভেৰীয়া হৈ আছে, মানে কোমল হৈ আছে চাওকচোন, বৰষুণ পৰি পৰি টানাৰ লগে লগে উঠি আহিছে, এনেইতো মই চাফাকৈ ৰাখিছোঁ বাৰু। আৰু এইফালে এয়া ভাত কেৰেলা গুৰিয়ে গুৰিয়ে কি জানো গছ হৈছে, যেতিয়া গছৰ পুলিটো ৰুব তেতিয়া কিন্তু এনেকৈ নহয়, কিন্তু এইবিলাক কেনেকৈনো হয় নাজানো, আৰু গোটেই টিংটোৰ তলত মানে আগুৰি ধৰিছে ভাত কেৰেলাজোপা, এয়া দেখিছেনে। এতিয়া এইবিলাক মই চব চাফা কৰি পেলাই অকণমান চিকুণাই দিছোঁ ভাত কেৰেলাৰ পুলিটো, আৰু মাটি একদম মই তলতহে দি থৈছোঁ, যেতিয়া মানে ডাঙৰ হৈ গৈ থাকিব তেতিয়া মই মাটি দি দি গৈ থাকিম আৰু ওপৰলৈ। আৰু এইফালে এইজোপা মান ধনিয়া ইয়াতে মই এনেকৈ মানে বটল কাটি পেলাই কৰিছোঁ, আচলতে এওঁহে কৰিছে, বটল কাটি দিছে, আৰু এতিয়া মই এইখিনি চাফা কৰি দিওঁ। এয়া কি ধৰিব পাৰিছেনে, এয়া হৈছে তৰমুজৰ বাকলি,
মানে বাকলি তলৰ অংশটো আৰু এইখিনি একদম ওপৰৰ অংশটো। আৰু মই যে অথনিৰ পৰা কৈ আছোঁ মই তৰমুজৰ লাডু বনাম বুলি, আচলতে তৰমুজৰ নহয়, আজি বনাম তৰমুজৰ বাকলি লাডু। আৰু এয়া হ'ল তৰমুজৰ বাকলি লাডু। আপোনালোকে বাৰু তৰমুজৰ বাকলি লাডু খাইছেনে? মই বাৰু ৰেচিপিটো শ্বেয়াৰ কৰিম, আপোনালোকে মোৰ এই চেনেলতে চাই ল'ব। আপোনালোকে চাগে ভাবিছে যে মই ড্ৰেছিংখনৰ ফ্ৰণ্টত ৰৈ পেলাই কিনো কৰি আছোঁ। আচলতে মই আজি যাম ঘৰলৈ আৰু সেইকাৰণে মই ড্ৰেছ আপ কৰি ৰেডি। খুব ভাল লাগিছে, আজি প্ৰায় দুমাহৰ পাছত ঘৰলৈ যাবলৈ ওলাইছোঁ। লকডাউন দিয়াৰ পৰা যি সোমাই আছোঁ আৰু ঘৰত। আৰু হৈ গৈছে ওলাই পেলাই মোৰ। এতিয়া খালি মোৰ পিন্ধিবলৈ বাকী আছে হাতৰ আঙুঠিকেইটা, ঘড়ীটো আৰু কাণত এযোৰ ইয়েৰিং। এই ইয়েৰিংছবিলাক চব মই ইয়াতে থৈ দিছোঁ ডেইলি ইউজৰ। আগতেতো এইবিলাকে সদায় পিন্ধিছিলোঁ, এতিয়া পাহৰিয়ে গৈছোঁ আৰু। এতিয়া পিন্ধিম ঘড়ী, খাৰু, দুটা আঙুঠি বাওঁহাতত আৰু এইযোৰ ইয়েৰিং। এটা কথা কি জানেনে, যেতিয়া লকডাউন দিলে মানে অফিচবিলাকো বন্ধ হৈ গ'ল, ঘৰত সোমাব লগা হৈ গ'ল, আৰু তেতিয়াই কি কৰিলোঁ, হাতৰ আঙুঠি মানে বাওঁহাতৰ এটাও নাই চব খুলিলোঁ। সোঁহাতে খালি এটা আঙুঠি পিন্ধো, তাৰ বাহিৰে ইয়েৰিং, চেইন একো নাই, চব খুলি পেলালোঁ। আৰু মানে মোৰ কি হয়, ঘৰত থাকিলে এইবিলাক এনেও মই নিপিন্ধো, কিন্তু আজি মানে পিন্ধি লৈ পেলাই নিজকে ইমান বেলেগ বেলেগ দেখিছোঁ নহয়। এইফালে চাওঁ, এইফালেও পিন্ধিলোঁ আৰু এতিয়া পিন্ধোতে মানে অকণ বেলেগ লাগিছে। আৰু মোৰ ড্ৰেছ কৰি পেলাই হৈ গ'ল আৰু এতিয়া যাবলৈ ৰেডি হৈ আছোঁ। এওঁ আছে সেইটো ৰুমত, তেওঁ ৰেডি হৈ আছে আৰু এতিয়া আমি যাম। চব পিন্ধি কৰিতো ভালেই লাগিছে, কিন্তু চবতকৈ ভাল লাগিছে ঘৰলৈ যাবলৈ পাম। ওলাই মেলি হৈ গ'ল আৰু এওঁ ওলাই পেলাই ক'লে যে একাপ চাহ দি আছোঁ। তেওঁক একাপ চাহ দিলোঁ, চাহ খালে, কিন্তু মই খোৱা নাই। এতিয়া আবেলি 4 বাজিছে, অলপ আগতে ভাত খাই যিহেতু উঠিছোঁ, ঘৰত গৈ পেলাই একেবাৰে চাহ খাম আৰু। আৰু এতিয়া মই টেবুলখনতে বহি পেলাই দুটামান বস্তু পেকিং কৰি আছোঁ, যিহেতু ঘৰলৈ যাম, কিবা এটাতো লৈ গ'লে ভাল লাগে। আৰু এয়া চাওকচোন মই কিনিম আজি, মই যে বনাইছিলোঁ এয়া পেৰা, পকা মিঠাই যে পেৰা বনাইছিলোঁ। আৰু আজি ৰ'দটো ইমান জানেনে, ৰুমটোত মানে মুখখনে স্পষ্ট হোৱা নাই। আৰু এয়া হৈছে পকা মিঠাইৰ লাড্ডু। আৰু এয়া যে অথনি বনাইছিলোঁ, তৰমুজৰ বাকলিৰ লাড্ডু। আপোনালোকে মোৰ মুখখনে ধৰিব নোৱাৰিব, চাওকচোন পৰ্দাবিলাক যে লগোৱা নাই, গোটেই মানে ৰ'দটো ভিতৰলৈ আহি গৈছে। গতিকে ঠিক আছে, মই এইখিনি পেকিং কৰি লওঁ, তাৰপিছত দেখাই আছোঁ বাৰু। আৰু এইটো বেগতে লৈ লৈছোঁ মোৰ প্ৰয়োজনীয় লাগেজ আৰু এতিয়া ওলাই যাওঁ। এওঁ মোতকৈ অকণমান আগতে তললৈ আহিলে, বেগ চেগ ভৰালে আৰু সেয়া গাড়ীখন উলিয়াই লৈ গৈছে। যোৱাকালি বৰষুণ পৰিছে, আজি ৰাতিপুৱা পৰি গোটেইখন তিতি আছে আৰু মই দৰজা বন্ধ কৰি আহি গ'লোঁ। আজি বহিছোঁ গাড়ীৰ ভিতৰত, কিমান দিন যে মানে বাহিৰখনলৈ ওলাই অহা নাই, দেখি আচৰিত লাগিছে আজি। ব'লকচোন ৰাস্তাটো দেখুৱাই দেখুৱাই যাম বাৰু, কাক কাকনো কেনেকৈ পাওঁ গাড়ী মটৰ। ঘৰৰ ভিতৰত থাকিলে এনেকুৱা নালাগেই যে বাহিৰতনো ইমান মানুহ ঘূৰি ফুৰেনে। যদিও আজি মই ঘৰলৈ গৈ আছোঁ, মই কিন্তু ইয়াৰ পৰা গৈ যি ঘৰত সোমাম আৰু ক'তো নোলাওঁ। আৰু ভালো লাগিছে বহুদিনৰ পিছত ঘৰলৈ আহিছোঁ। কোনে ক'ব চাওকচোন, এইটো পৰিৱেশ দেখি লকডাউন চলি আছে বুলি। সকলোৱে নিজে নিজে আচলতে সাৱধান হ'ব লাগিব আৰু এতিয়া। এইটো হৈছে নগাঁৱৰ এটা শ্বপিং মল, আমাৰ ঘৰৰ একদমেই ওচৰতে, ওৱান ইণ্ডিয়া ফেমিলি মাৰ্ট বুলি। এয়া দেখিছেনে আগতে কেনেকুৱা ভিৰ, এইটোত এতিয়া ট্ৰাক ৰাখি থৈ দিছে ফ্ৰণ্টত। ৰাস্তাৰ দুই কাষে দেখিছেনে চব এজাৰ ফুল, ইমান ধুনীয়া বেঙুনীয়া কালাৰৰ, নেদেখালৈকে খালি এজাৰ ফুল। আৰু কৃষ্ণচূড়া সোণাৰু, সোঁফালে হালধীয়া হালধীয়াকৈ সোণাৰু ফুলি আছে আৰু বাওঁফালে বহুতখিনি এজাৰ, তাৰ মাজত কৃষ্ণচূড়া, ৰাধাচূড়া আৰু আগলৈ চব এজাৰ গছৰ ফুল। দেখিছেনে এয়া বেঙুনীয়া বেঙুনীয়া, এইখিনি হৈছে নগাঁৱৰ খুটিকটীয়া। খুব ভাল লাগে এই ছিজনটোত, এই জেগাখিনি বিৰাট ধুনীয়া লাগে। আৰু এইখিনি হৈছে ফেনচোৱা আৰু ইয়াত দেখিছেনে চব ৰাধাচূড়া আৰু কৃষ্ণচূড়াৰ গছ, আৰু নেদেখালৈকে মাথো সেউজীয়া। চাওকচোন কিমান ধুনীয়া সেউজীয়া প্ৰাকৃতিক পৰিৱেশ, ইমান দিন যে ঘৰত সোমাই থাকা, আজি মানে ওলাই আহি মোৰ মনটো সঁচাকৈ বহুত ভাল লাগিছে। আৰু এই সন্ধিয়াৰ সময়খিনিত এনেকুৱা এটা পৰিৱেশত খুবেই ভাল লাগে। ইয়াত দেখিছেনে এইফালে চব ৰঙা ৰঙাকৈ ফুলি আছে। আৰু এতিয়া আমি পাইছোঁ ফেনচোৱা তিনিআলি, আৰু এইফাল দিয়ে যাম মোৰ ঘৰলৈ। আমি এতিয়া টাৰ্ণিং ল'ম, এইয়া ইয়াতো বহুত মানুহ বজাৰ কৰিবলৈ আহিছে মানুহে। সন্ধিয়াৰ সময়, এয়া চাওকচোন একেলগে মানুহে যাকে যাকে গৰুবোৰ ঘৰলৈ আনিছে।
কি যে সুন্দৰ পৰিবেশ। তুমি ফুটি পাইছা নেকি মই অহাৰ কাৰণে? ফুটি পাইছা? দিয়া ঝোল ঝোল নাথ। বহুদিনৰ পিছত ঘৰলৈ আহি পেলাই আজি বিৰাট ভাল লাগিছে, চবকে লগ পাইছোঁ আৰু অকণমান ফ্ৰেছ হৈ পেলাই একাপ চাহ খাই লৈছোঁ। মোৰ কাৰণে চুজি বনাইছে আৰু ঘৰৰ সকলোৱে খাইছে এয়া লুচি। আৰু এই ল'ৰাটো হৈছে ঘৰৰ ওচৰৰে, সি জোনাকৰ লগত সদায় খেলিবলৈ আহে আৰু দুয়োটাই বহি লৈ পেলাই তলতে এয়া খাই আছে। সন্ধিয়া চাহ খালো, আহি পোৱাৰ পাছতো কিবা কিবি খাইছিলো, তাৰপাছত এওঁমুখ থৈ পেলাই গুচি গল ঘৰলৈ। আৰু এতিয়া মই দুটামান ভিডিঅ' এডিটিং কৰিম বুলিহে আহিছো, এডিটিং কৰিবলৈ বাকী আছে, কেইটামান ভিডিঅ' মই শ্বুট কৰি ৰাখিছো। আৰু যিহেতু পাকঘৰলৈ যাব নোৱাৰো মানে বৰতীয়া খাই আছো, আজি মানে ভাইটিয়ে মই অহাৰ আগতে মাংস লৈ আহিলে আৰু খুকুৱে তাকে বনাবলৈ গৈছে, আৰু মায়েও মানে মোৰ কাৰণে বইল কিবা বনাব, বইল মানে দালিতে কিবা কিবি দি দিব, মই তেনেকেই খাওঁ। আৰু সেইকাৰণে ভাবিছো এইখিনি সময়তে মই এডিটিংটোকে কৰি লওঁ, আৰু লগত জোনাকটো আছে আৰু তাৰ লগতে খেলিও আছো। আৰু এতিয়া মই এইখিনি কৰি লওঁ আৰু আপোনালোকে মোক ভিডিঅ' চাই থাকক। এতিয়া আমি ভাত খাবলৈ লৈছো, আজি মই খাম এয়া বইলেই খাব লাগিব আৰু, আৰু বাকী ৰাইজে কি খাই মই দেখাম আৰু কি খায়। আৰু এতিয়া খাওঁ ভাত কেইটা। জোনাক আহা, তুমি ভাত খালা নে? এয়া মই খাইছো এয়া বইল, মোৰ এয়া বইল আমি এতিয়া ভাতকেইটা খাই লওঁ আৰু আজিলৈ ব্লগটো ইয়াতে শেষ কৰোঁ। সকলোকে থেংক ইউ, বাই বাই।